নাক মম কয় দেউতা তোক মমেই নকয়। আজি অকমান ষ্টাইল কৰি থাকো বুলি ভাবিছো ঘৰতে দেই। খবৰ আপোনালোকৰ আমাৰ চেনেল অসমীয়া লাইফ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি ইয়াতে একদম স্বাগতম জনাইছোঁ। এফালে ৰুটিও বনাই আছোঁ, তাৰপিছতে এফালে পূৰা চাহো উতলি আছে, গাখীৰ চাহ। গৈছোঁ এক মিনিট ৰুটিখন নমাই লওঁ, ৰবা দেই। তোমাক লাগিব নি আৰু ৰুটি? হয় নেকি? দিয়া নিদিলে মাকে মম কয়, দেউতা তোক মমেই নকয়। বাবা কেনেকুৱা? নাই দিয়া টেষ্টি নে? মজা সেইফালে দিছে। আৰু দুখনমান আছে ফ্ৰেণ্ড, মুলি গাহৰি বেছি ভাল পাওঁ, কিন্তু গাহৰি এলাউড নাই। গাহৰি এতিয়া এলাউ নাই, সকাই জেল লৈ যাব বোলে। এটো খাব, এটো খাব। আৰু এফালে মই ৰুটি বনাই আছো তাৱাত, বেদুৰ গাই এফালে দেলি আছে। তো হবই আৰু আমাৰ এটা ৰুটি ৰাতিপুৱা ৰাতিপুৱা খাম। আৰু আমাৰ এফালে পৰি আহি গৈছে ন, পাখিও আছে, পৰি জানে চাওক, এইয়া পাখি লগা পৰি। গুড মৰ্ণিং কোৱা আকৌ। গুড মৰ্ণিং দিওঁতে মই মানে ওলাবলৈ আপোনালোকৰ আগত টাইমে পোৱা নাই, এফালে চাওক দেখিছে নজ্বলালা নজ্বলালা বোলে ফ্ৰেণ্ডসকলক চাবলৈ দিছে অ, কেনেকে মুখ ধুই এটা হিন্দী কথা কৈছে দেখিছে। ময়ো এতিয়া ৰুটি খাই লওঁ, তাৰপিছতে এইফালে ইয়াত গাখীৰ চাহ বনাইছোঁ, লগত খাই লওঁ, মূলা আছে, চিকেন আছে, খাই লওঁ, তাৰপিছতে আকৌ লগ পাম। মই এতিয়া খাবলৈ বহিছোঁ আৰু এতিয়া বাজিব লৈছে 10টা, আজি স্কুল বন্ধ আৰু সেইকাৰণে আজি খোৱাও দেৰি হৈছে, খাই লওঁ। গ'লো ভিতৰলৈ, মোৰ ভিডিঅ' চলি আছে, মোৰ ভিডিঅ' চাই আছে, গুড, চোৱা চোৱা। আৰু এইফালে আমাৰ ড্ৰয়িং কৰি আছে চাওক, সেনেকেই দেখাব লাগিব, তুমিহে কৰি থোৱা এখন, তোমাৰহে টেবুল, মোৰ টেবুল নেকি? গোটেই চাওক কম্পিউটাৰ চম্পিউটাৰ, এইফালে কাপ, এতিয়া চাহ খালে তাৰপিছত এইবোৰ চিডিল লগাই নথয়, তাৰমানে ইমান বেয়াকৈ থয়। আৰু সেইকেইটা ষ্টককেইটা দেখিছে, সেইকেইটা কিন্তু পূৰা জেগাত থাকিব আকৌ দেই, বাকী চব খেলি মেলি, বাকী খেলি মেলি সেইকেইটা ষ্টক। আমাৰ ধুনমানে বহুত ধুনীয়া ড্ৰয়িং কৰিছে, দেখাইছে দেই। টেবলেটত ড্ৰয়িং কৰিছে চাওক, মই এইটো প্ৰমাগেনেটটো দেখাম দেই এতিয়া আপোনালোকক। দেউতাটো নেজানে দেই, সেনেকে নহ'ব নহয় দেউতা, পাহাৰো দিছে মজ্জা, আকা আকা পাহাৰ, পমাগ্ৰেনেট, সেইবোৰ আঁকিছো সেইবিলাক চাওঁ দেই। আৰু এতিয়া মই মানে অকণমান চাফা হ'ম, চাফা হ'ম ভাবিছোঁ, আজি অকণমান ষ্টাইল কৰি থাকোঁ বুলি ভাবিছোঁ ঘৰতে দেই। তো মই এতিয়া ষ্টাইল কৰিম দেই,
Oh wow, bahut dhuniya strawberry eta akise. Dekhaisu robo apolo. Etu sa ki dhuniya akise dekhise? Wow, odenu iman dhuniya akisa. Bahut dhuniya lagise. Welcome. Pura gaan gaye ase hunise. Taik moi eta odenu suli kini rahasun tel khani lam bahut din nai dhua. Yate kor khani do. Yes, okay. Oh, Pranjal, the TV Wi-Fi to Solana is idea soon. Gurias, hey, how called Gurias, Gurias, and I saw a motai tail canilo. As you command blue style, taking ghostly head, he said no hoisin, and I get a gap, bad who I look up and a cos, a fago, a fago ripple, a tia hisumo, Mola Baganata is sub bandra, Komala Hotom Gordisha, data, Duga, he said. Komala Parivula, Apple Rock, Dekango, Monemone, is a Dunman, drawing Korea, he said, Holly Yata, he like a sub sinazuka sataman. Good take that like the Boparamo, Habodana isu. Siman, Poka Poka, Hasilasa, Komala Hotom Gordile, a tia, data, Duga, got a set of high. Hey, I'm a piece of fish. Yes, I guess I'm a pretty good person. So, Bandar, I hate quite a set. I'm like, I'm not in the neighborhood of cookies, I go. More Vulava, he got more goes to. মেমা অকলে ড্রয়িং কৰি আছে নে মনে মনে তাইক মানে কাপু মেলি থৈ আহো বুলি কৈছিলো আৰু প্ৰাঞ্জলেও গা ধুবলে বাথৰুমত হুমাইছে দাড়ি কাটি আছিল এইকাৰণে মোক বাথৰুমত খুব আৱ এতিয়া এইকাৰণে মোক কৈছে ভিতৰলে যাবলে আমি ভিতৰলে যাও তাই অকলে থাকিব স্কুলৰ আৰু ফুৰিবলে যায় একিজুৰা ধুলো বাকিবো সব সাফাই আছে ওয়া কি মাৰিছ কি ও কি তাই আকিবলে দিলে ও ফ্ৰেন্ডছ অফ চেছৰ কিং আকিছে কি ধুনিয়া হৈছে আকা Yo, it is out. Oh my god. Eta lipstick. Dia lipstick dia. Yamuk dia lipstick dia. Ai, sab lipstick bu moi godrej ot bhara thoi dislu ta aku liye loise eta. Bola ape rodot dithu su rodot apel khang go bola. Duparta. Ki hoy ekhon? Duparti. Duparti. Sandal bina bola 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 khang go bola. Dura ki bata bonai ase. Sang gai. Hey, what is it? Marble goodie. Huh? Marble goodie. I don't know what goodie is. What is it? Ruga? What is it? Badul goodie. Badul goodie. Badul goodie. Bandor Maribola, Ebu Korbola, what is it? He said, Upai Nanga, who is it? Pura, Duga, Bonas, and after Hukwa Hobono. Who called it? Don't Honukar di Marahoboy, good Honukar. Good evening, friends. Pura khulu khulu pandal khula na. Tumi to khuye thay ani trend. That's it. That's a salu, alu, soap, or random dunyaka, gakrisa, kapaka, kailu, gakrisa, or babislu, cream dim, cream to kin to beahol, Pranjal. Cream? Cream kin in beahol. Oh, cream for lamb, no way. A cream to bostu to bear, cream bostu to a bear, no iman, dangor, heri to loy upon a bohudam loy, kin to a bar, butter chicken, monaslu, tatnu, kiman, that episode of Hodai, no hebu kale, no fuligos, or fulism, no. তেহৰ বেয়া হ'ব নালাগে বস্তুটো বন্ধ কৰি থৈ দিও চাইছো আজি অলপ সাহত দিও বুলি এই কেনেকৈ লৈছে এনে গুছি গ'ল হেতু নষ্ট হৈ গ'ল কি কৈছা মানে কি আমাৰ নতুন বস্তু এটা কিছু ইয়াত কৰিলো অ ফ্ৰেন্ডছ এতিয়া মই ভিডিঅ' এটা এডিট কৰিলো আপোনালোকলে দিবলৈ ৰাতিকে এটা দিব লাগিব নহয় আৰু নেনাই পুৰা এব শুং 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 হেৰি বোলে বহুত বেয়া বোলে ডনেল ডাকটো বোলে অলপ কমাই লওঁ I don't know, Donald Duck to Kihoi? Kihoi, Donald Duck to Kodiak of Hensok? Qua? Qua, if less I qua, Donald Duck to Kihoi? Kill it. Kikor, Donald Duck to Kanaka Jelaga. If you have a Donald Duck to Bulabea, has an unapple Kajaliki, a cable, elect Hornako, Slan, or Pranzel, Mall of Pahoe, Glitter, who is Okutoko Prafuli as a Sulu Nasra.
তাই তেতিয়াহ'লে মই ভিডিঅ'টো এডিট কৰি লওঁ জলদি।